বন্ধুসকল, এরোমা অফ নর্থ ইষ্ট কিচেনত আপোনালোকক স্বাগতম জানাইছোঁ। লগতে দীপাৱলী আৰু কালী পূজাৰ শুভেচ্ছা জনালোঁ। আজি আপোনালোকলৈ উৎসৱৰ দিনত ঘৰত থকা সামগ্ৰীৰে সহজতে বনাব পৰা মিঠা ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাব। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। এই ৰেচিপিটোৰ বাবে আমাক লাগিব নাৰিকলৰ শুকান গুড়ি, চেনি, গাখীৰ, পিঠাগুড়ি, ঘি, কাঠবাদাম, চেৰি আৰু ইলাচি গুড়ি। প্ৰথমতে কেৰাহীখন জুইৰ ওপৰত গৰম হ'বলৈ দিব লাগিব। তাৰপিছত প্ৰায় এক টেবুল চামুচমান ঘি দি ঘিখিনি গলিবলৈ দিব লাগিব। ঘিখিনি গলিলে পিঠাগুড়িখিনি দি ভালদৰে লৰাই দিব লাগিব। এতিয়া পিঠাগুড়িখিনি একেৰাহে লৰাই প্ৰায় 10-15 মিনিটমান সময় ভাজিব লাগিব। লাহে লাহে পিঠাগুড়িখিনি কেঁচা ভাৱটো নোহোৱা হৈ বৰণ সলনি হৈ ৰঙচুৱা হ'বলৈ ধৰিব, তেতিয়া গেছৰ জুই নুমুৱাই দিব লাগিব। গেছৰ জুই নুমুৱাৰ পিছতো পিঠাগুড়িখিনি অলপ সময় লৰাই থাকিব লাগিব। এতিয়া আকৌ কেৰাহী এখন জুইৰ ওপৰত দি তাতে শুকান নাৰিকলৰ গুড়িখিনি দিব লাগিব। এতিয়া নাৰিকলৰ গুড়িখিনিৰ ওপৰত গাখীৰ আৰু চেনিখিনি দি ভালদৰে লৰাই দিব লাগিব। এতিয়া নাৰিকলৰ গুড়িখিনি প্ৰায় 15 মিনিটমান সময় একেৰাহে লৰাই ভাজিব লাগিব। শুকান নাৰিকলৰ গুড়িৰে নাৰিকলৰ লাড়ু বনোৱা পদ্ধতিটো মই আগৰ ভিডিঅ'ত দিছোঁ, নজনাসকলে ইচ্ছা কৰিলে চাব পাৰিব। নাৰিকলৰ গুড়িত দিয়া গাখীৰখিনি শুকাই মিশ্ৰণটো ডাঠ হ'বলৈ ধৰিলে ইলাচি গুড়ি আৰু কুটি লোৱা কাঠবাদামখিনি দি ভালদৰে লৰাই দিব লাগিব। শুকান ফল আপোনালোকে নিজৰ পচন্দমতে কুটি দিব পাৰিব। অলপ সময় ভজাৰ পিছত নাৰিকলৰ মিশ্ৰণটো আঠা আঠা হ'বলৈ ধৰিছে। এতিয়া ঘি প্ৰায় 1 টেবুল চামুচমান দিব লাগিব। এতিয়া কুটি ৰখা চেৰি আৰু ভজা পিঠাগুড়ি প্ৰায় 1 কাপমান দি ভালদৰে মিশ্ৰণটো মিহলাব লাগিব। একেবাৰতে গোটেইখিনি পিঠাগুড়ি দিব নালাগে, অলপ অলপকৈ পিঠাগুড়ি দি মিশ্ৰণটো মিহলাব লাগিব। এতিয়া গেছৰ জুই নুমুৱাই পিঠাগুড়ি আৰু নাৰিকলৰ মিশ্ৰণটো ভালদৰে মিহলাব লাগিব। এতিয়া নাৰিকল আৰু পিঠাগুড়িৰ মিশ্ৰণটো কাঁহী এখনত উলিয়াই ল'ব লাগিব। নাৰিকল আৰু পিঠাগুড়িৰ মিশ্ৰণটো অলপ ঢিলা আৰু গৰম হৈ আছে, সেয়ে আৰু অলপমান ভজা পিঠাগুড়ি যোগ কৰিব লাগিব। নাৰিকল আৰু পিঠাগুড়িৰ মিশ্ৰণটো আপোনালোকে লাড়ু বান্ধিব পৰা জোখত ল'ব লাগিব। এতিয়া মিশ্ৰণটো ভালদৰে মিহলে হাতেৰে চুব পৰা গৰম হৈ থাকোঁতেই লাড়ুখিনি বনাই যাব লাগিব। প্ৰথমতে মই মোদক বনোৱা সাঁচত পিঠাগুড়িৰ মিশ্ৰণ অলপ অলপকৈ দি মোদক কেইটামান বনাব লৈছোঁ। মোদকৰ সাঁচ নোহোৱাকৈ মোদক কেনেকৈ বনাব পাৰি মোৰ আগৰ ভিডিঅ'ত দেখুৱাইছোঁ, ইচ্ছা কৰিলে আপোনালোকে চাব পাৰিব। মোদক বনোৱা এই সাঁচটো বাচন বৰ্তন কিনা দোকানত বিচাৰিলে পোৱা যায়, যদি নাপায় তেনেহ'লে অনলাইন শ্বপিঙৰ জৰিয়তে ল'ব পাৰিব। উৎসৱৰ দিনবোৰত কিনা মিঠাইবোৰ দেখি আমনি লাগে নহয় জানো, সেয়ে আমাৰ থলুৱা বস্তুবোৰকে মিঠাইৰ লগত ফেৰ মাৰিব পৰাকৈ বনাই আলহী অতিথিক আপ্যায়ন কৰিব পাৰি, এনে কৰি নিজেও সন্তুষ্টি লভিব পাৰি। মোদক কেইবাটাও বনোৱা হ'ল, এতিয়া লাড়ু অলপমান বনাই লওঁ। মিশ্ৰণটো গৰম হৈ থাকোঁতেই লাড়ু বা মোদকখিনি লৰালৰিকৈ বনাই ল'ব লাগিব, নহ'লে মিশ্ৰণটো ঠাণ্ডা হ'লে বনাবলৈ অসুবিধা পাব। এই লাড়ুখিনি ঠাণ্ডা হোৱাৰ পিছত বৰ ধুনীয়া টান হৈ পৰে, খাবলৈও বৰ সুস্বাদু হয়। এয়াৰ টাইট কণ্টেইনাৰত ভৰাই চুজি আৰু নাৰিকলৰ লাড়ুৰ দৰে এই লাড়ুখিনিও কেইবাদিনো ৰাখিব পাৰিব। উৎসৱ পাৰ্বণ তথা বিহুৰ সময়ত আলহী অতিথিক চাহৰ লগত আপোনালোকে আপ্যায়ন কৰিব পাৰিব।
পিঠাগুড়ির মোদক আর লাড়ু প্রস্তুত হয়ে গেছে। এতিয়া চাহর লগত পরিবেশন করব পাৰিব। বন্ধুসকল, আপোনালোকৰ যদি মোৰ এই ভিডিওটো চাই ভাল লাগিছে তেনেহলে লাইক আৰু কমেন্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। এনেধৰণৰ সুস্বাদু ৰেচিপিবোৰ মোৰ চেনেলত আপোনালোকে চাবলৈ পাব। আপোনালোকে যদি মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক এতিয়াও ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটোও টিপি দিব। তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে লগে লগে পাই যাব। নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।